Hello everyone, welcome to Assamese classroom and myself Ankur. So in the previous video, I tried to give you an explanation of the first part of this chapter. I mean footprints without feet. So in this video, I will try to give you an explanation of the second part. So tomaloke jodi he agor video to swa nai agor video to sai loba aru description ote link dia ase tomaloke sai lole bujibole sahayak hobo. So let's start. Ami sao second part ot ki ase. ফাৰ্ষ্ট পাৰ্টত আমি গম পাইছিলোঁ তেওঁ কেনেকৈ ইনভিজিবল হ'বলৈ সক্ষম হৈছিলে কেনেকৈ ভিজিবল হ'বলৈ সক্ষম হৈছিলে সেইখিনি পাইছিলোঁ তো আমি এতিয়া ছেকেণ্ড পাৰ্টটোত কি আছে চাওঁ এতিয়া কুৱেশ্যন তিনিটা দিছে আমাক ফাৰ্ষ্টতে হোৱাই ডাজ মিষ্টেছ হল ফাইণ্ড দ্য চাইণ্টিষ্ট এচিয়েণ্ট্ৰিক হোৱাট কিউৰিয়াছ এপিচড অকাৰ্ছ ইন দ্য ষ্টাডি হোৱাট আদাৰ এক্সট্ৰাঅৰ্ডিনেৰী থিংছ হেপেন এট দ্য ইন তো সেইকেইটা মই তোমালোকৰ ইয়াৰ পাছৰ ভিডিঅ'টোত যেতিয়া কুৱেশ্যন আনচাৰবিলাক ডিছকাছ কৰিম তেতিয়া কৰি দিম তো আমি চাওঁ এইটো পাৰ্টত কি আছে এগাৰ টু গেট এৱে ফ্ৰম crowded London, he took a train to the village of Iping, where he booked 2 rooms at a local inn. আৰু কি কৈছিলে যে eager to get away from crowded London যে তেওঁ তাত যিহেতু লুটপাট কৰি আনিছিলে কাবাক মাৰিছিলে গতিকে তেওঁ লণ্ডন খুব মতে এৰিবলৈ বিচাৰিছিলে আৰু কি কৈছে ক্ৰাউডেড লণ্ডন মানে মানুহ গোট খাই তেওঁক যাতে আক্ৰমণ কৰিব নোৱাৰে তাৰ পৰা তেওঁ আঁতৰিব বিচাৰিছিলে হি টুক এ ট্ৰেইন টু দ্য ভিলেজ অফ আইপিং নামৰ গাঁৱলৈ তেওঁ ট্ৰেইনত উঠিলে হুৱেৰ হি বুক 2 rooms এট দ্য লোকেল ইন তাৰ লোকেল ইন এটাত কি কৈছিলে তেওঁ 2টা ৰুম বুক কৰিছিলে তালৈ যাবলৈ দ্য এৰাইভেল অফ এ ষ্ট্ৰেঞ্জাৰ এট এন ইন উইণ্টাৰ ৱাজ ইন এনি কেছ এন আনইউজুৱেল ইভেণ্ট তো সেই যিটো ইন সেই লোকেল ইনটোত এনেকুৱা ঠাণ্ডাকালি এজন অচিনাকি মানুহ ষ্ট্ৰেঞ্জাৰ মানে অচিনাকি মানুহ অহাটো সাধাৰণতে মানে আনইউজুৱেল সেইটো সাধাৰণতে নঘটে তাত এ ষ্ট্ৰেঞ্জাৰ অফ ছাছ আনকমন এপিয়াৰেঞ্চ ছেট অল টাংছ ৱেগিং মানে এজন ষ্ট্ৰেঞ্জাৰ আৰু আনকমন এপিয়াৰেঞ্চ তেওঁ যিটো এপিয়াৰেঞ্চ আছিলে তেওঁ কেনেকুৱা আছিলে বেণ্ডেজ মাৰি মুখত বেণ্ডেজ এখন মাৰি গৈছিলে ছানগ্লাছ পিন্ধি গৈছিলে নাকটো বেলেগ ধৰণৰ তো গতিকে সেইটোৱে চবকে মানে আচৰিত কৰিছিলে টংছ ৱেগিং মানে আচৰিত কোৱা নিচিনা আৰু তো যাতে আমি গম পাম পাছত কি আছে মিষ্ট্ৰেছ হল দ্য লেণ্ডলৰ্ডছ ৱাইফ মেড ভেৰি ইফৰ্ট টু বি ফ্ৰেণ্ডলি আৰু মিষ্ট্ৰেছ হল বুলি যিগৰাকী সেই ইনটোৰ মালিক আছিলে তেওঁ কি কৈছিলে যে গ্ৰিফিনৰ লগত বন্ধুত্বসুলভভাৱে কথা পাতিবলৈ গৈছিলে বাট গ্ৰিফিন হেড ন' ডিজায়াৰ টু টক এণ্ড ট'ল্ড হাৰ আৰু গ্ৰিফিনে কিন্তু কোনো কথা পাতিবলৈ ইচ্ছা কৰা নাছিলে আৰু তেওঁ কি কৈছিলে মাই ৰিজন ফৰ কামিং টু আইপিং ইজ এ ডিজায়াৰ ফৰ চলিটিউড মোৰ আইপিঙলৈ অহা ইচ্ছাটো কি যে ফৰ চলিটিউড মানে অকলে থকা মই কি হ'ল অকলে থাকিব বিচাৰোঁ আই ডু নট উইচ টু বি ডিষ্টাৰ্ব ইন মাই ৱৰ্ক হা গতিকে মই মোৰ এই কামটোত মই ইয়াত থাকিবলৈ অহা কামটোত যে কোনোবাই মোক আমনি কৰিব সেইটো মই নিবিচাৰোঁ বিচাইড এন এক্সিডেণ্ট হেজ এফেক্টেড মাই ফেচ আৰু ইয়াৰ উপৰিও কি হৈছে এটা এক্সিডেণ্টে মোৰ মুখখনত অলপ এটা এফেক্ট আনি দিছে প্ৰভাৱ আনি দিছে বেণ্ডেজ মাৰি গৈছে যে তো সেইটো কাৰণে কৈছে ছেটিছফাইড ডেট হাৰ গেষ্ট ৱাজ এন এচিয়েণ্ট্ৰিক চাইণ্টিষ্ট আৰু এচিয়েণ্ট্ৰিক চাইণ্টিষ্ট মানে অলপ পগলা ধৰণৰ চাইণ্টিষ্ট আৰু তেনেকুৱা যে তেওঁ ছেটিছফাইড হ'ল আৰু কেলৈ ছেটিছফাইড হ'ল এণ্ড ইন দ্য ভিউ অফ দ্য ফেক্ট ডেট হি হেড পেইড হাৰ ইন এডভান্স যদিও তেওঁক সেইটো ইৰিটেবলি কথাটো কৈছিলে তেওঁ যিহেতু আগতীয়াকৈ পইচা পাতি দিছিলে গতিকে মিষ্টেজ হ'লে সেইটো ছেটিছফাইড হৈছিলে আৰু সন্তোষ পাইছিলে মানে মিষ্টেছ হল ৱাজ প্ৰিপেয়াৰ্ড টু এক্সকিউজ হিজ ষ্ট্ৰেঞ্জ হেবিটছ এণ্ড ইৰিটেবল টেম্পাৰ মানে সেইটো শ্বৰ্ট টেম্পাৰ দেখুৱাৰ নিচিনা বুলি যিটো কয় তেনেকুৱা গতিকে মিষ্টেছ হলে কি কৈছিলে যে তেওঁৰ যিটো ষ্ট্ৰেঞ্জ হেবিট যিটো অচিনাকি নিচিনা যিটো বিহেভিয়াৰ বা অভ্যাস সেইটো আৰু ইৰিটেবল টেম্পাৰটোক ক্ষমা কৰিবলৈ সাজু হৈছিলে বাট দ্য ষ্টলেন মানি ডিড নট লাষ্ট লং কিন্তু তেওঁ যে সেই দোকানখনৰ পৰা পইচাখিনি চুৰ কৰি আনিছিল লুটি আনিছিলে সেইখিনি বহুদিন নগ'লে এণ্ড প্ৰেজেণ্টলি গ্ৰিফিন হেড টু এডমিট ডেট হি হেড ন' মোৰ ৰেডি কেছ আৰু এতিয়া গ্ৰিফিনে তেওঁক কৈছে যে কি যে তেওঁৰ ওচৰত পইচা নাই হি প্ৰিটেণ্ডেড মানে ভাও যোৱা হাউএভাৰ যিয়ে নহওক ডেট হি ৱাজ এক্সপেক্টিং এ চেক টু এৰাইভ এট এনি মমেণ্ট যে এতিয়া যিকোনো এটা সময়তে এখন চেক তেওঁৰ ওচৰত আহি পাব তেতিয়া পইচাটো মানে দিব পাৰিব বুলি সেই মিষ্টেছ হলক বা মালিকগৰাকীক তেওঁ এডমিট কৰিলে বা ক'লে Shortly afterwards, a curious episode occurred. Very early, curious episode মানে খুব উৎসুক এটা এপিছ'ড অকাৰ্ড হ'ল এপিছ'ড মানে কি হ'ল আমি গম পাম এতিয়া মানে মিষ্টেছ হ'লেতো তেওঁক জানিবলৈ হয়তো বিচাৰি আছিলে ভেৰি আৰ্লি ইন দ্য মৰ্ণিং এ ক্লাৰ্জিমেন এণ্ড হিজ ৱাইফ ৱেৰ এৱেকেণ্ড বাই নইজেছ ইন দ্য ষ্টাডি তো এদিন কি হ'ল যে ক্লাৰ্জিমেন মানে যিবিলাক গীৰ্জাঘৰৰ পুৰোহিত থাকে তেওঁ তো ক্লাৰ্জিমেনজনৰ ঘৰত তেওঁ আৰু তেওঁৰ পত্নীয়ে সাৰ পালে ৰাতি কেতিয়া সাৰ পালে বাই নইজেছ কিহৰ শব্দত সাৰ পালে ইন দ্য ষ্টাডি বাই নইজ ইন দ্য ষ্টাডি ক্ৰেপিং ডাউন ষ্টেয়াৰ্ছ দে হাৰ্ড দ্য চিংক অফ মানি বিং টেকেন ফ্ৰম দ্য ক্লাৰ্জিমেনছ ডেস্ক যে কি ক'লে যে তেওঁলোকৰ সেই ষ্টাডি ৰুমত বা কি হৈছে দে হাৰ্ড দ্য চিংক অফ মনি পইচা উলিওৱা কিবা শব্দ শুনিলে বিং টেকেন ফ্ৰম দ্য ক্লাৰ্জিমেনছ ডেস্ক তেওঁৰ ডেস্কখনৰ ভিতৰৰ পৰা বক্সৰ পৰা সেই পইচা উলিওৱা শব্দ শুনি বা তেনেকুৱা কিবা
শব্দ শুনি সাৰ পালে উইদাউট মেকিং এনি নইজ এণ্ড উইথ এ পোকাৰ মানে সেইটো জুই জ্বলাবলৈ বা তেনেকুৱা কৰিবলৈ ব্যৱহাৰ কৰা এডাল লোহাৰৰ লাঠি টাইপৰ এনেকুৱা হয় তেনেকুৱা এডাল একো শব্দ নকৰাকৈ আমাৰ যেনেকৈ চোৰ এটা আহিলে আমি কিবা এডাল হাতত লাঠি এটা যি পাওঁ তাকে লৈ যাম নাই তেনেকৈ ক্লাৰ্জিমেনজনে সেইডাল লৈ আহিছে আৰু একো হেৰি নকৰাকৈ শব্দ নকৰাকৈ কি কৰিলে ফাৰ্মলি ইন হিজ হেণ্ড সেইডাল হাতত লৈ আহিছে পকাৰডাল এণ্ড ক্লাৰ্জিমেন ফ্লাং অপেন দ্য ডোৰ সেইখন দৰ্জাখন খুলিলে আৰু কি কৈছে ছাৰেণ্ডাৰ যে আত্মসমৰ্পণ কৰিবলৈ কৈছে কোন আছে ইয়াত তেনেকৈ কৈছে আৰু কোন আছে ছাৰেণ্ডাৰ কৰিব কৈছে দেন টু হিজ এমেজমেণ্ট হি ৰিয়েলাইজ ডেট দ্য ৰুম এপিয়াৰ টু বি এমটি কিন্তু আচৰিতভাৱে কি হ'ল তেওঁ অনুধাৱন কৰিলে যে ৰুমটো দেখোন খালী আছে কোনো নাই ইয়াত এণ্ড হিজ ৱাইফ লুকড আণ্ডাৰ দ্য ডেস্ক হি এণ্ড হিজ ৱাইফ লুকড আণ্ডাৰ দ্য ডেস্ক তেওঁলোকে ডেস্কখনৰ তললৈ চালে এণ্ড বিহাইণ্ড দ্য কাৰ্টেইনছ তো খিৰিকীৰ পৰ্দাৰ ফালে চালে এণ্ড ইভেন আপ টু দ্য চিমনিৰ ফালেও চালে যে তাতো যদি কোনোবা চোৰ লুকাই আছে দেয়াৰ ৱাজ নট এ চাইন অফ এনিবডি তাতে কোনো মানুহ থকাৰ একো বা চোৰ থকাৰ কোনো চাইন নাপালে কোনো মানে এভিডেঞ্চ নাপালে ইয়েট দ্য ডেস্ক হেড বিন অ'পেন এণ্ড দ্য হাউচ কিপিং মানি ৱাজ মিচিং আৰু কি কৈছে যে তথাপিও কি আছে কোনো মানুহৰ চিনচাপ নাই কিন্তু হ'লেও কি আছে যে ডেস্কখন অ'পেন হৈ আছে ডেস্কখনৰ বক্সটো অ'পেন হৈ আছে আৰু হাউচ কিপিং মানে ঘৰ চলাবলৈ বা তেনেকুৱা কৰিবলৈ যিবিলাক পইচা পাতি তেওঁলোকে সাঁচি থৈছিলে সেইবিলাক হেৰাই গৈছে তাৰ পৰা এক্সট্ৰা অৰ্ডিনেৰী এফেয়াৰ দ্য ক্লাৰ্জিমেন কেপ ছেইং ফৰ দ্য ৰেষ্ট অফ দ্য ডে বৰ আচৰিত ঘটনা ক্লাৰ্জিমেনজনে সেই বুলি গোটেই দিনটো কৈ থাকিলে But it was not extraordinary as the behavior of Mr. Hall's furniture a little later that morning. কিন্তু এইটো বৰ এনেকুৱাও এটা আচৰিত ব্যৱহাৰ নহয় যিটো মিষ্টাৰ হলৰ ফাৰ্নিচাৰত সেই লিটল লেটাৰ ডেট মৰ্ণিং সেইদিনা ৰাতিপুৱা মানে ৰাতি ইয়াত কামটো হৈছিলে ক্লাৰ্জিমেনজনৰ ঘৰত সেই পইচাখিনি হেৰাইছিলে যে ৰাতিপুৱা আৰ্লি মৰ্ণিঙত যিটো কাণ্ড হৈ গ'ল সেইটোত বা ঘটনা হৈ গ'ল সেইটোতকৈ আচৰিত নহয় সেইটো কি হ'ব আমি গম পাম এতিয়া দ্য লেণ্ডলৰ্ড এণ্ড হিজ ৱাইফ ৱেৰ আপ ভেৰি আৰ্লি তেওঁলোক খুব সোনকালে শুই উঠিলে কোন যে মিষ্টাৰ হল আৰু তেওঁৰ স্বামী বা হাজবেণ্ডজন এণ্ড ৱেৰ ছাৰপ্ৰাইজ টু চি দ্য চাইণ্টিষ্ট ড'ৰ ৱাইড অ'পেন তেওঁলোকে দেখিলে যে কি চাইণ্টিষ্ট য'ত থাকে তেওঁৰ ৰুমটোৰ দৰ্জাখন খোলা আছে খুব মানে সম্পূৰ্ণ খোল খাই আছে ইউজুৱেলি ইট ৱাজ ছাট এণ্ড লকড সাধাৰণতে সেইখন কি হয় বন্ধ থাকে আৰু লক কৰি থোৱা থাকে এণ্ড হি ৱাজ ফিউৰিয়াছ ইফ এনি ওৱান এণ্টাৰ্ড হিজ ৰুম আৰু যিহেতু চাইণ্টিষ্টজনে কি হয় কোনোবা তেওঁৰ ৰুমত সোমালে বা আহিলে খুব খং উঠে বা ভয়ানক হৈ উঠে দ্য অপৰচুনিটি ছিম টু গুড টু বি মিছড আৰু কি কৈছে যে যিটো অপৰচুনিটি পালে ইয়াতে অপৰচুনিটি মানে কোনটো অপৰচুনিটি মই ক'ব বিচাৰিছোঁ তোমালোকক যে তেওঁ ঘৰলৈ মানে সেই ৰুমটোলৈ সোমাই ইনভেষ্টিগেট কৰিবৰ কাৰণে এটা সুযোগ পালে তেওঁলোকে সেইটো তেওঁলোকে কি কৈছে ছিমড টু গুড টু বি মিছড এই অপৰচুনিটি এই যিটো সুযোগ পালে তেওঁলোকে সেইটো কেতিয়াও মিছ কৰিব বিচৰা নাছিলে কাৰণ ইনভেষ্টিগেট কৰিব পাৰিব এতিয়া আচলতে কি হয় তেওঁ কিয় এনেকুৱা মানে আচৰিত ধৰণৰ সিমানটো দে পিপড ৰাউণ্ড দ্য ড'ৰ চ' নো বডি এণ্ড ডিচাইডেড টু ইনভেষ্টিগেট তেওঁলোকে দৰ্জাখনৰ ফালেদি চালে যে কাকো নেদেখিলে আৰু অনুসন্ধান কৰিবলৈ লাগিলে ইনভেষ্টিগেট মানে অনুসন্ধান কৰা দ্য বেড ক্লথেছ ৱেৰ ক'ল্ড বেড ক্লথেছ মানে বিচনাত পৰা কাপোৰবিলাক কি আছে ক'ল্ড হৈ আছে মানে কোনোবা থাকি অলপ দেৰি আগতে ওলাই গ'লে অলপ গৰম হৈ থাকিব গতিকে সেই চাইণ্টিষ্টজন যে অলপ আগতেই ওলাই গ'ল সেইটো কথা তেওঁলোকে অনুভৱ কৰিছে শ্বয়িং ডেট দ্য চাইণ্টিষ্ট মাষ্ট হেভ বিন আপ ফৰ চাম টাইম কি কৈছে যে এইটোৱে কি আমাক প্ৰমাণ দিয়ে যে কি সেই চাইণ্টিষ্টজন অলপ আগতে ইয়াৰ পৰা ওলাই গৈছে and stranger still the clothes and bandages that he always were lying about the room আৰু তেওঁ যিবিলাক বেণ্ডেজ আৰু কাপোৰ পিন্ধে সেইবিলাক ক'ত পৰি আছে ৰুমটোৰ তলত পৰি আছে বা ৰুমটোত পৰি আছে all of a sudden Mrs. Hall heard a sniff close to her ear আৰু কি হৈছে অলপ পাছতে কি শুনিলে তেওঁৰ কাণৰ ওচৰত এটা মানে মানুহৰ উশাহ নিশাহ লোৱা এনেকৈ এটা শব্দ শুনিলে মই শব্দটো কৈ দিছোঁ দেখাই দিছিলোঁ তোমালোকক এ মোমেণ্ট লেটাৰ দ্য হেড অন দ্য বেড পোষ্ট লেফ্ট আপ এণ্ড ডেজড ইটছেল্ফ ইন টু হাফ ফেচ আৰু কি কৈছে যে সেই যিটো হেডটো টুপিটো যিটো বেড পোষ্টটোত আছিলে মানে আমাৰ যিটো আঁঠুৱা পোষ্ট বুলি কয় বা বেড পোষ্ট তাত আছিলে সেইটো তেওঁৰ মুখত এট্ৰেক্ট কৰিলে দেন দ্য বেডৰুম চেয়াৰ বিকেম লাইভ আৰু তাৰপিছত কি হ'ল বেডৰুমত যিখন চেয়াৰ আছিলে বা চকী আছিলে সেইখন জীৱিত হৈ যোৱা নিচিনা হ'ল স্প্ৰিণ্টিং ইন টু দ্য এয়াৰ মানে বতাহত উৰি আহিলে সেইটো কোনে কৰি আছে সেই ইনভিজিবল হৈ আছে যিহেতু গ্ৰিফিনে সেইখন তুলি লৈছে হাতত কিন্তু গ্ৰিফিনকতো তেওঁলোকে দেখা নাই স্প্ৰিঙিং ইন টু দ্য এয়াৰ ইট চাৰ্জড ষ্ট্ৰেইট এট হাৰ আৰু তেওঁৰ ফালে মানে এট্ৰেক্ট কৰা নিচিনাকৈ সেইখনে মূৰ এটা লৈছে আৰু এনেকৈ হেৰিয়ে গ্ৰিফিন আচলতে হাতেৰে তেওঁৰ ফালে তুলি লৈছে কিন্তু গ্ৰিফিনকতো তেওঁলোকে দেখা নাই লেগছ ফৰমষ্ট মানে সেই চকীখনৰ খোৰাকেইটা মিষ্টাৰ হলৰ ফালে এট্ৰেক্ট কৰা নিচিনা কৰি আছে
As she and her husband turned away in the terror, the extraordinary seer pushed them both out of the room and then appeared to slam and lock the door after them. আৰু কি ক'লে যে সেই তাহাঁতি কি কৈছে এজ চি তেওঁ আৰু তেওঁৰ স্বামী মানে মিষ্টেছ হল আৰু তেওঁৰ স্বামী টাৰ্ণ এৱে ইন দ্য টেৰ'ৰ তেওঁলোকক খুব ভয় খালে দ্য এক্সট্ৰাঅৰ্ডিনেৰী চেয়াৰ সেই আচৰিত চেয়াৰখনে কি কৰিলে পুছ দেম both out of the room and then appeared to slam and lock the door after them. তেওঁলোকক সেইখনে মানে এটেক কৰিব যেন লাগিলে ন তেওঁলোকক তেতিয়া মানে বাহিৰলৈ ওলাই যাবলৈ বাধ্য কৰালে আৰু তাৰপিছত দৰজাখন লক হৈ গ'ল মিষ্টেছ হল অলমষ্ট ফেল ডাউন ইন দ্য ষ্টেয়াৰ্ছ ইন হিষ্টেৰিক্স মানে ইম'শ্যন এটা নাৰ্ভাছ হোৱা নিচিনা ভয় খোৱা তেনেকুৱা কাৰণে কি হ'ল ষ্টেপ কি বুলি কৈছিলে ষ্টেয়াৰটোত পৰি গৈছিলে চি ৱাজ কনভিন্স ডেট দ্য ৰুম ৱাজ হাণ্টেড বাই স্পিৰিট তেওঁ এইটো কথা অনুভৱ কৰিছিলে যে সেই ৰুমটো হয়তো ভূতে বাস কৰিছে ভূত আছে হয়তো বা অশৰীৰ আত্মা আছে এণ্ড ডেট দ্য ষ্ট্ৰেঞ্জাৰ হেড চামহাও কজ দিছ টু এণ্টাৰ ইন টু হাৰ ফাৰ্নিচাৰ আৰু সেই কি কৈছে যে সেই ষ্ট্ৰেঞ্জাৰ মানে সেই যিজন চাইণ্টিষ্ট আছিলে সেইজনৰ কথাই কৈছে খুব সম্ভৱ হেড চামহাও কজ দিছ টু এণ্টাৰ ইন টু হাৰ ফাৰ্নিচাৰ যে সেই চাইণ্টিষ্টজনেই ৰুমলৈ সেই স্পিৰিটটোক বাস কৰিবলৈ কিবা এটা কৰি থৈছে My poor mother used to sit in that chair. She moaned. তেওঁ কৈছে যে মোৰ মা ক'ত বহিছিলে সেই চকীখনত বহিছিলে চি মৌন তেওঁ মানে খুব দুখেৰে ভাবিছে আৰু টু থিংক ইট শুড ৰাইজ আপ এগেইনষ্ট মি নাও যে মই এনেকুৱা কি কৰিলোঁ যে মোক মায়ে হয়তো মাৰ কিবা অশৰীৰ আত্মাই হয়তো আক্ৰমণো কৰিব পাৰে কিবা মই ভুল কৰাৰ কাৰণে দ্য ফিলিং এমং দ্য নেইবাৰ্ছ ৱাজ ডেট দ্য ট্ৰাবুল ৱাজ কজড বাই উইচক্ৰাফ্ট মানে যাদু মন্ত্ৰ নিচিনা গতিকে নেইবাৰ্ছবিলাকে কি কৈছিলে যে সিহঁতেও ভাবিছিলে যে উইচক্ৰাফ্ট কিবা যাদু মন্ত্ৰৰ কাম হৈছে বুলি ভাবিছিলে বাট উইচক্ৰাফ্ট অৰ নট হুৱেন নিউজ অফ বাৰ্গলাৰী এট দ্য ক্লাৰ্জিমেনছ হোম বিকেম ন'ন দ্য ষ্ট্ৰেঞ্জ চাইণ্টিষ্ট ৱাজ ষ্ট্ৰংলি ছাছপেক্টেড অফ হেভিং হেড এ হেণ্ড ইন ইট কিন্তু যেতিয়া সেই যিটো ক্লাৰ্জিমেন যিজন গীৰ্জাঘৰ যিজন পুৰোহিতৰ ঘৰত যিটো ডকাইতি বা লুটপাতৰ ঘটনা হৈ গৈছিলে বাৰ্গলাৰী মানে সেই ডকাইতি বা চুৰি হোৱা সেই কথাটোৱে কি ছাছপেক্ট আনিলে কি সন্দেহ আনিলে যে এই চাইণ্টিষ্টজনৰ ওপৰত আমাৰ গ্ৰিফিন বুলি যিটো কেৰেক্টাৰ পাইছিলোঁ গ্ৰিফিনৰ ওপৰত এটা সন্দেহ আনিলে মানুহবোৰৰ মাজত ছাছপিচন গ্ৰিউ ইভেন ষ্ট্ৰংগাৰ ৱেন হি ছাডেনলি প্ৰডিউচড চম ৰেডি কেছ দ' হি হেড এডমিটেড নট লং বিফ'ৰ ডেট হি হেড ন' মনি আৰু কোনটো ঘটনাই বেছি সন্দেহ আনি দিলে যে কেতিয়া বেছি ষ্ট্ৰংগাৰ হৈ গ'ল হি ছাডেনলি প্ৰডিউচ চম ৰেডি কেছ সেই মহিলাগৰাকীক মিষ্টেছ হলক যেতিয়া পইচা দিলে যিহেতু ক'ৰবাৰ পৰা লুটপাত কৰি আনিব লাগিব বুলি ভাবিছে আৰু আগতে যদিও কৈছিলে যে চেক এখন আহিবই কিন্তু সেই কথাটো মানে ইমান গুৰুত্ব দিয়া নাই ক্লাৰ্জিমেনজনৰ ঘৰত যিহেতু ডকাইতি হৈ গ'ল বা চুৰ হৈ গ'ল গতিকে তেওঁলোকে ডাউট কাক কৰিছে গ্ৰিফিনক কৈছে যে গ্ৰিফিনৰ কিবা হাত আছে এই কামবিলাকত এক্সট্ৰাঅৰ্ডিনেৰী এফেয়াৰ্ছবিলাকত দ্য ভিলেজ কনষ্টেবল মানে আমাৰ কনিষ্টেবল বুলি যে কয় গাঁৱৰ সেই কনিষ্টেবলজন কি ক'লে ৱাজ ছিক্ৰেটলি চেণ্ড ফৰ মনে তালৈ পঠোৱা হ'ল ইনষ্টেড অফ ৱেইটিং ফৰ দ্য কনষ্টেবলজনলৈ ৰৈ থকাৰ আগতেই মিষ্ট্ৰেছ হলে কি কৰিলে মিষ্ট্ৰেছ হল ৱেণ্ট টু দ্য চাইণ্টিষ্টজনৰ ওচৰলৈ গ'ল হু হেড চামহাও মিষ্ট্ৰিয়াছলি এপিয়াৰ্ড ফ্ৰম হিজ এমটি বেডৰুম যাক এতিয়া সেই বেডৰুমটোত দেখা পাইছে ভিজিবল হৈ আছে এতিয়া গতিকে মিষ্ট্ৰেছ হলে কনষ্টেবলজন অহাৰ আগতে তালৈ গ'ল I want to know what you have been doing to my chairs upstairs যে মই জানিব বিচাৰোঁ যে তুমি আচলতে মোৰ আপষ্টেয়াৰত সেই চেয়াৰবিলাকৰ লগত কি কৰি থৈছা সিহঁতি মোক এট্ৰেক্ট কৰিবলৈ চাইছিলে যে সেইটো তেওঁক এট্ৰেক্ট কৰিবলৈ চাইছিলে যে সেইকাৰণে কৈছে যে তুমি বা আপুনি এই চেয়াৰবিলাকত কি কৰি থৈছে আচলতে চি ডিমাণ্ডেড তেওঁ মানে খুব উগ্ৰভাৱে কৈছে এণ্ড I want to know how it is you came out of an empty room and how you entered a locked room আৰু যে তুমি সেই লক ৰুমটোলৈ কেনেকৈ সোমাব পাৰিলা আৰু কোনো নাছিলে ইয়াত তুমি ইয়ালৈ কেনেকৈ আহিলা লক ৰুমটোত কেনেকৈ সোমাব পাৰিলা বা আপুনি কেনেকৈ সোমাব পাৰিলে সেইটোক লৈ তেওঁ কনফিউজন হৈছে আৰু সেইটো খুব ষ্ট্ৰংলি তেওঁক সুধিছে কাক সুধিছে গ্ৰিফিনক সুধিছে তো নেক্সট কি আছে চাওঁ দ্য চাইণ্টিষ্ট ৱাজ অলছ' কুইক টেম্পাৰ্ড খুব গম পাইছিলোঁ আমি কুইক টেম্পাৰ্ড আছিলে বুলি খুব শ্বৰ্ট টেম্পাৰ্ড আছিলে তেওঁ খুব পটককৈ খং উঠে যিহেতু আমি গম পাইছিলোঁ তেওঁ ললেছ মানুহ আছিলে তেওঁ সেই মালিকজনৰ ঘৰটো জ্বলাই আহিছিলে বুলি আগৰ ভিডিঅ'টোত আমি পাইছিলোঁ তোমালোকক দেখাইছিলোঁ নাও হি বিকেম ফিউৰিয়াছ খুব খং উঠি গ'ল তেওঁৰ ইউ ডোণ্ট আণ্ডাৰষ্টেণ্ড হু অৰ হোৱাট আই এম আপুনি বুজিব নাই আচলতে মই কোন হওঁ বা কি হয় মই হি চাউটেড গ্ৰিফিনে খুব চিঞৰি ক'লে ভেৰি ৱেল আই উইল শ্ব' ইউ ঠিক আছে মই এতিয়া আপোনাক দেখাম মই কোন হয় ছাডেনলি হি থ্ৰু অফ বেণ্ডেজেছ কি দলিয়ালে বেণ্ডেজেছ মুখত যিখন ফৰহেডত বা মুখমলত যিখন কাপোৰ মাৰি থয় সেইখন দলিয়ালে হুইস্কাৰ্ছ সেই দাড়ি নিচিনা সেইবিলাক যিবিলাক লগাই থৈছিলে থিয়েটাৰ হলটোৰ পৰা থিয়েটাৰ সেই শ্বপটোৰ পৰা অনা স্পেক্টেকলছ গ্লাছযোৰ পেলালে এণ্ড ইভেন নোজ সেই যিটো নকল নাক লগাই থৈছিলে থিয়েটাৰৰ শ্বপখনৰ পৰা অনা সেইবিলাক দলিয়াই দিলে আৰু সেইবিলাক দলিয়াই পেলাই দিয়াৰ লগে লগে কি হয় তেওঁ ইনভিজিবল হৈ যায়
ইট টুক হিম অনলি এ মিনিট টু ডু দিছ, আৰু এইটো কাম কৰিবলৈ তেওঁক কিমান সময় লাগিছিলে, অন্তত মানে 1 মিনিটমান লাগিছিলে, কাৰণ সেইটো কাম তেওঁ কৰিয়ে থাকে, হেবিট এটা আছিলে তেওঁ কৰি থকা, গতিকে 1 মিনিটমানতে সেইটো কাম হৈ গ'ল। দ্য হৰিফাইড পিপল ইন দ্য বাৰ ফাউণ্ডেড দেমছেল্ভ ষ্টাৰ্টিং এট এ হেডলেছ মেন, আৰু সেই তাত থকা মানুহবিলাক, কম্পাউণ্ডত থকা মানুহবিলাকে কি কৈছিলে যে ভয় খাইছিলে, কাৰণ মানুহজন হেডলেছ হৈ গ'ল, মূৰ নাইকিয়া মানুহজন দেখি তেওঁলোক ভয় খাইছিলে। মিষ্টাৰ জেফাৰ্ছ বুলি এটা কেৰেক্টাৰ পাইছোঁ, কোন হয়, এটা কনষ্টেবল হয়, সেই কনষ্টেবলৰ নামটো কি, কনষ্টেবলজনৰ নামটো কি, জেফাৰ্ছ। নাও এৰাইভ, কনষ্টেবলজন এতিয়া আহি পাইছেহে। এণ্ড ৱাজ কোৱাইট ছাৰপ্ৰাইজ টু ফাইণ্ড ডেট হি হেড টু এৰেষ্ট এ মেন উইদাউট এ হেড, তেওঁ আচৰিত হৈছে যে তেওঁ কি এতিয়া এজন মূৰ নোহোৱা মানুহক কি কৰিব লাগিব, এৰেষ্ট কৰিব লাগিব। বাট জেফাৰ্ছ ৱাজ নট ইজিলি প্ৰিভেণ্টেড ফ্ৰম ডুইং হিজ ডিউটি, কিন্তু তেওঁ নিজৰ ডিউটিক অৱমাননা কৰিবলৈ বিচৰা নাছিলে, কাৰণ ডিউটি মানে কি, তেওঁক এৰেষ্ট কৰিব কৈছে, এৰেষ্ট কৰিবই লাগিব, মানে তেওঁ নিজৰ ডিউটিটোক পালন কৰিব বিচাৰিছিলে। If a magistrate's warrant ordered a person's arrest, then that person had to be arrested with or without his head. আৰু যদিহে মেজিষ্ট্ৰেটছৰ ৱাৰেণ্টে তেওঁক অৰ্ডাৰ কৰে মানুহ এজনক, তেতিয়া তেওঁ মূৰটো থাকিলেও নাথাকিলেও এৰেষ্ট কৰিবই লাগিব, তেওঁ সেইটো কি হয়, ডিউটি। There followed a remarkable scene as the policeman tried to get hold of a man who was becoming more and more invisible as he threw off one garment after another. কিন্তু এটা মানে মনত থাকি যাবলগীয়া বৰ বেলেগ ধৰণৰ স্মৰণীয় ঘটনা এটা হৈ গ'ল, বা আচৰিত ঘটনা এটা হৈ গ'ল, যেতিয়া সেই পুলিচমেনজনে মানে কনিষ্টেবলজনে ট্ৰাইড টু গেট হোল্ড অফ মেন, কাক ধৰিবলৈ বিচাৰিছিলে, গ্ৰিফিনক, মানে যিজন হু ৱাজ বিকামিং মোৰ এণ্ড মোৰ ইনভিজিবল এজ হি থ্ৰু অফ ওৱান গাৰ্মেণ্টছ আফটাৰ আনাডাৰ, এটা এটাকৈ নিজৰ কাপোৰবিলাক যেতিয়া পেলাই গৈছে, তেওঁ লাহে লাহে বেছিকৈ অদৃশ্য হৈ অলপ অলপকৈ আংশিকভাৱে অদৃশ্য হৈ গৈ আছে। ফাইনেলি এই চাৰ্ট ফ্লিউ ইন টু দ্য এয়াৰ, একদম অৱশেষত কি হ'ল, এটা চাৰ্ট এয়াৰত উৰি আহিছে। এণ্ড দ্য কনষ্টেবল ফাউণ্ড হিমছেল্ফ ষ্ট্ৰাগলিং উইথ ছামৱান হু কুড নট চি এট অল, আৰু কনিষ্টেবলজনৰ এনেকুৱা ফিল হৈছে যেন তেওঁ কাৰোবাৰ লগত ষ্ট্ৰাগল কৰি আছে, যাক দেখা পোৱা নাই। ছাম পিপল ট্ৰাইড টু হেল্প হিম, কিছুমান মানুহে কনিষ্টেবলজনক সহায় কৰিব আহিলে, বাট ফাউণ্ড দেমছেল্ভ হিট বাই ব্ল'জ ডেট ছিম টু কাম ফ্ৰম ন' হুৱেৰ, যে তেওঁলোকে সহায় কৰিব লাগিছিলে, তেওঁলোকৰ মুখত ঘোচা চৰ এনেকুৱা আহি পৰিলে, ক'ৰ পৰা আহিছে তেওঁলোকে ধৰিব পৰা নাই, কোনে মাৰিছে, গতিকে ইনভিজিবল হৈ আছে, যিহেতু গ্ৰিফিন ইনভিজিবল আছে, গ্ৰিফিনে তেওঁলোকক এটেক কৰিছে, কিন্তু ক'ৰ পৰা এটেক কৰিছে, বাট তেওঁক ধৰিবলৈ মানুহবিলাক অসমৰ্থ। ইন দ্য এণ্ড জেফাৰ্ছ ৱাজ নকড আনকনচিয়াছ এজ হি মেড এট লাষ্ট এটেম্প টু হোল্ড অন দ্য আনচিন চাইণ্টিষ্ট, আৰু যেতিয়া অৱশেষত যেতিয়া সেই অদৃশ্য চাইণ্টিষ্টজনক ধৰিবলৈ যত্ন কৰিছিলে, জেফাৰ্ছ নকড আনকনচিয়াছ, তেওঁ বেহুচ হৈ গৈছিলে, মানে হয়তো মানে হয়তো নহয়, যে গ্ৰিফিনে তেওঁক এটেক কৰি বেহুচ কৰি দিছিলে। দেয়াৰ ৱেৰ নাৰ্ভাছ এক্সাইটেড ক্ৰাইজ অফ হোল্ড হিম, আৰু কি কৈছে যে খুব চিঞৰিছে, কোনে চিঞৰিছে, কি বুলি চিঞৰিছে যে হোল্ড হিম, তেওঁক ধৰা। বাট দিছ ৱাজ ইজিয়াৰ ছেইড দেন ডান, কিন্তু এইটো ক'বলৈহে সহজ, কিন্তু কৰিবলৈ ইমান সহজ নহয়। গ্ৰিফিন হেড ছেকেণ্ড হিমছেল্ফ ফ্ৰী, গ্ৰিফিনে নিজকে ফ্ৰী কৰিব পাৰিলে, পলাব পাৰিলে মানে। এণ্ড ন' ওৱান নিউ হুৱেৰ টু লে হেণ্ডছ অন হিম, আৰু কোনেও গম নাপালে যে কি তেওঁক কেনেকৈ ধৰিব, হুৱেৰ টু লে হেণ্ডছ অন হিম, তো কেনেকৈ ধৰিব, কি কৰিব, কোনেও গম নাপালে। গতিকে এনেধৰণেই চাইণ্টিষ্টজন, যিজন গ্ৰিফিন বুলি যিজন চাইণ্টিষ্ট আছিলে, তেওঁ ইনভিজিবল হোৱাৰ যিটো ডিছকভাৰ কৰিছিলে, তেওঁ সেইটো কি কৰিছিলে, মিছ ইউজ কৰিছিলে, সেইটো তেওঁক বিভিন্ন ধৰণৰ বেয়া কামত ব্যৱহাৰ কৰিছিলে। তো সেইটো হ'ল অভাৰঅল ষ্টৰিটো। তো ৰাইটাৰজনৰ নাম H.G. ৱেলছ। তো ইয়াৰ পাছৰ ভিডিঅ'টোত আমি তোমালোকৰ যিবিলাক কুৱেশ্যন আছে, সেই কুৱেশ্যন আনচাৰবিলাক ডিছকাছ কৰিম। আৰু তোমালোকে এইটো কথা মনত ৰাখিবা যে তোমালোকৰ এইটো চেপ্টাৰ মানে ফুটপ্ৰিণ্টছ উইদাউট ফিট আৰু হেক ড্ৰাইভাৰ নামৰ চেপ্টাৰটো অলৰেডি 2টা কুৱেশ্যন আহিব, যিকোনো এটা কৰিব লাগিব, 5 মাৰ্কছৰ কুৱেশ্যন আহিব। যিহেতু কেনেকুৱা কুৱেশ্যন আহে তোমালোকে ইমান সহজে গেছ কৰিব নোৱাৰিবা, গতিকে চেপ্টাৰটো ভালকৈ বুজি লোৱাটো খুব প্ৰয়োজনীয় বুলি মই ভাবোঁ। আৰু ভিডিঅ'কেইটা চাই ল'বা, ভালদৰে এতিয়া বুজিব পাৰিবা, আৰু আমি নেক্সট ক্লাছত কুৱেশ্যন আনচাৰবিলাক ডিছকাছ কৰি দিম। আৰু যদি কিবা প্ৰব্লেম থাকে তোমালোকে কমেণ্ট কৰিবা, মই ছল্ভ কৰি দিবলৈ ট্ৰাই কৰিম। চ' থেংক ইউ অল।